ও এটা তোমার নাম তো কি? মোর নাম শ্রী নর্মদা তহবিলদার। নর্মদা তহবিলদার? নর্মদা হয় তহবিলদার। নর্মদা তহবিলদার, এটো সকত কি হইছে আইতা? এনকল ফাটনতে বাও লাগি। অ আমি আইতাক নিবলৈ আহিছো পাঠশালা। কাস্তপাৰা, এইটোৰে অলপ ধোৱা ধোৱা দেখা। অপাৰেচন কৰিছিলা নেকি? আশ্রম কত আছে কোৱাচোন? কোন জায়গাত যাবা? গুৱাহাটীত যাম আইতা। আগতে তুমি নিজে ভাত বনাই খাইছিলা? ভাত বনাই খাওঁতে চকুটো নষ্ট হল নেকি তোমাৰ? তুমি এতিয়া নিজে কৰিব নোৱাৰা যেতিয়া আৰু কি উপায়তো নাই। মই জাগাত চেক কৰি নাযাম বুলি ভাবি আছিলো। তাৰপিছত এইটো আনছি আহিব বেমাৰত, মই আৰু নাযাওঁ কক, মই এতিয়াই আহিম জীৱনটো চেক কৰিম। এই ক'ত পেলাম পানী খোৱা আহিল? পানী ঘৰ ভাঙি দিছে অভাৰ। এক বস্তা কাপোৰ দাংবা নল্লো, মানে মই ইটা কান্দি থাকো চপৰত, হাবিত মোৰ ওলাইছো মোক নিয়াহি, মই চাৰি মোৰ ওলাইছো মই নিয়াহি, মই চাফাৰে চাফা আছিলো, চকৰে চকৰা আছিলো, এতিয়া মোৰ এই অৱস্থা হৈছে। আমি তাতে যাম নহয় এতিয়া, আমি আশ্ৰমত যাম নহয়, চব ঠিক হ'ব দে, তাতে চব ভাল হৈ যাব আইতা। আশ্ৰমত গ'লে দে চাম দিয়া আইতা। কোনটো তুমি? কোনটো তুমি? কোনটো আইতা তুমি কত? এই মুখখন চোৱাচোন এবাৰ, চোৱা মোবাইলত চোৱা, ইয়াতে চোৱা, এইটো তুমি কোনটো? আশ্ৰমৰ আইতা, আমি দুয়ো আশ্ৰমৰ, এই ঘৰ পাঠশালাতে, পাঠশালাৰ হয়, পাঠশালাৰ মামাৰ ঘৰ, দুই ঘৰ হয় নেকি? মোৰ ঘৰ ইয়াতে আইতা, গৈছিলো মামাহঁতে, ঠিকে নাম জানা টিকেন দাস, তোমাৰ মামা হয় জানো? টিকেন দাস, তোমাৰ মামা আছে নে নাই? মামাৰ পূজা, মামাটো মুচি, আৰু শ্বিলং তিনি ভাগ আছিল, আৰু এটা মামা বাচ্ছাতে থাকে, তাৰ
নাটো চলি নাম দিলি এটা এ মেডিকেল কাম করে মুকুল আচ্ছা আচ্ছা এনে পাই আর খইনা তো তারে নাস ও আচ্ছা আচ্ছা এটা তোমার কি কি অসুবিধা আছে হ্যাঁ তোমার অসুবিধা কি কি অসুখ কি কি অসুখ বেমার কি বুক রেনা ওরে ভুবু জায়গা পেট ভুবু পুরি জাতে বিহুই আইতাক আমি নিবলৈ আহিছো পাঠশালাত ঘৰ কি কয় এইখিনি কায়স্থপাৰা আৰু আইতাৰ ছোৱালী এজনী আছিলে কিন্তু সৰুতে ঢুকাইছে মানে জগন্নাথ পুরী আর পশুকুণ্ড লই যাম দিয়া যাবা জগন্নাথ জগন্নাথ যাম এইটো চকু অপারেশন করেছা নে দুটা করেছা অপারেশন উলিয়াই দিব লাগিব চাগে সেইফালে চকুটো বেয়া হৈ গৈছে আৰু এইটো কিবা যদি কৰিব পাৰে তেতিয়াহলে এই হাতখন কি হৈছে ডাক্তরে চিরিদিন ঘুরে খেলছি মোক সার্টিফিকেট নিদে বেলেগ দ্বারে আনলো আনি লাজ লজ্জাটো বেছি বেছি বাহিৰ গৈছিলোঁ দিলোঁ নল'লা মাজে বাৰু আৰু আহিলে কাগজ সেইকাৰণে আৰু মই বাহিৰত পৰা নাই নদৰি বেলেগৰ হাত দিলোঁ বাৰু নহয় কিবা আৰু আহিলে কাগজ মই হাতত লৈ মাৰ এইবাৰ যদি মোৰ এই কামটো নহয় 3 বছৰ হ'ল 3 বাৰ হ'ল মুঠতে মই এইবাৰতে নকৰোঁ মই ত্যাগ কৰিম আৰু হৈ গ'ল ধন্যবাদ হৈ গ'ল 1 নম্বৰত যে পালো এতিয়া আমি গুৱাহাটী যাম দেই আইতা আমি বাটত আৰু এগৰাকী আইতাক লৈ যাম ঘগ্ৰা পাৰত তাতে আৰু এগৰাকী আইতা আছে নহয় মানে তেখেতৰো কোনো নাই তেওঁকো লৈ যাম দেই আমি এতিয়া পাঠশালাত উপস্থিত আছো আৰু ভালকৈ ৰাখিব লাগিব ভালকৈ ৰাখিম মিহিকে কব লাগে আইতা হয় হয় এনেকা ৰৈছো মানুহে হেৰিয়ে কয় মাই চাৰিটাকো চাবা ধুনীয়াকে কয় হয় আইতা হয় চ' আমি পাঠশালাৰ লৈ যাম আৰু ঘগ্ৰাপাৰত আৰু এগৰাকী আইতা আছে কালি কৈছিলো আমি লাইভত সেই আইতাৰো বহুত জীৱনৰ দুখৰ কাহিনী আছে তেওঁৰ একমাত্ৰ ছোৱালীজনী জন্মৰ পিছতে ঢুকালে আৰু এটা চকু আইতাৰ সম্পূৰ্ণ বেয়া হৈ গৈছে এইটোৰেও অলপ অলপ দেখে গতিকে চকুৰো জুতি পৰা যায় অকণমান সকলোকে চাই থকাৰ বাবে ধন্যবাদ জনাইছোঁ আমি কিছু সময় পিছত 1 ঘণ্টা 1.5 ঘণ্টামান পিছত ঘগ্ৰাপাৰৰ লাইভটো দেখুৱাম সেই আইতাজনীৰ অৱস্থাটো আমি দেখুৱাম
আইতা এই ঘরটো সরকারি ঘর আছে সরকারি বনাই দিয়া ঘর সরকারি বনাই দিয়া ঘর আর বেলেকৰ তাতে বনাই দিছে কিন্তু আইতা এতিয়া অসুস্থ হৈ পৰাত আমাৰ লগত যোগাযোগ সরকারে মৰম কৰে হয় হয় সকলোৱে মৰম মৰম নকৰে বাইনো নেই হয় আইতা আর এই গাঁওখনো কাইবা আজি নিত্যানন্দ নাটক করে আর বিয়া কত দিলে বিয়া টিহু কইরাগুড়ি পিছত ইয়াত উঠি আহিছা পিছত এতিয়া যদি দেউরে নিব আহে যাবানে দেউরে যদি নিব আহে দেউরে যদি কয় অ বৌ বলা তোমাক লৈ যাও নহয় যদি নিব আহে দেউরে অ বোলে বলাবো যদি আহে আমি যদি দেউর দুটার ঘর থৈ আহো যাবা নহয় আমি যদি এতিয়া আশ্রমত নিনি দেউরর ঘর থৈ আহো যাবা নাযাবা দেউরর ঘর গেলি কি হব মই মৰম কৰে বোলে আহা বৌ আমি ৰাখিম আমি চাম চিকিৎসা কৰিম নালাগে নালাগে আমি আশ্ৰমতে যাম ঠিক আছে ঠিক আছে হ'ব দিয়া আমি এতিয়া যাওঁ ন আইতা তুমি গান জানা নাই গান জানা নাই জানিয়ে মই ইণ্টাৰনেটত ৰাতি বসিলো এতেও ইটাই যা শক্তি হয় নাযাওঁ এতিয়া তুমি ভালকে খোৱা লোৱা কৰি অলপ ভাল হৈ লোৱা দেই ভালকে নোখোৱাৰ কাৰণে দুৰ্বল হৈ গেছা গা ধুৱাই দিব লাগিব কি কোৱা আচ্ছা আচ্ছা অ হ'ব দিয়া ধুৱাই দিম দিয়া একো নাই সৰু ছোৱালী দিয়া ঠিক আছে আইতা আকৌ কৈছোঁ যে নিত্যানন্দৰ কাৰ্যকালত থকা আইতাগৰাকী এই ঘৰটোতে আছিলে অকলশৰীয়াকে আৰু এতিয়া এই ঘৰটোও মানে ভাঙি গৈছে চৰকাৰে দিয়া ঘৰ আছিলে বানপানী উঠি